সহযোগ করিলে রয়্যাল গ্লোবাল ইউনিভার্সিটি। আপনি মোর কি কথা শুনিছে? তুমি বড় জেদ করাহে, এনেকুৱা কি কথাও যে মোক অকলেহে কব পাৰি? তালে মোর মাঝে মাঝে বড় চিন্তা হয়। নিয়দা খুব ভাল লড়া, নিয়দার নিচিনা ভাল লড়া খুব কমেহে পোৱা যায়। আমার বন্ধুকেইটার মাজত নকবলগীয়া কিবা সিক্রেট কথা তো ফুকনক লগাই দিও বলি ইহতে ভয় করে আছে। পাগল হইছে নেকি ইহত? নিয়ৰ নিয়ৰ মা মা কি হল? নিয়ৰ নিয়দার কি হল মা? এইবোৰ সরকারি কাম, আর আমার সংগঠনটো হইছে সামাজিক কাম করা সংগঠন। আর এই সরকারি কামর জামালাত আমার সংগঠনটুক মই সোমাব বিচার নাই। মই এইবোৰ বস্তু পড়ি শুনি আহিছো, কত কেতিয়া কেনেকৈ কি করব লাগে মই জানো, মই পড়িছো এইটোর বিষয়ে। এই কামটো পালে মই অলপমান প্রফিট করব পাৰিলো। হয় দেউতা, তুমি এনে এনে ভয় করে আছা? হ্যাঁ, মই এনে এনে ভয় করে আছো। মই আসলে তোর কারণে ভয় করছো। তই এইবোৰ সরকারি কামৰ জামেলাত সোমাব নালাগে, তোক কোনোবাই কিবা ক্ষতি করব। সেইবোৰ কাম করবলৈ লোৱা আৰু এসোপামান শত্রু গতাই লোৱা একেই কথা। তই এইবোৰ কৰাৰ কোনো দরকার নাই, মই ঘর চলাই আছো নয়, চলি আছে, চলি থাকিব। তই এইবোৰ সোমাব নালাগে। যা যা যা, নিজের রুমত গৈ রেস্ট করগে। যা দেউতা, যা যা বলিছো। মিছা মিছি বিদিখা, শুনাচোন, বহা। তোমাক ভগবানে পঠিয়াইছে আমাৰ ওচৰলৈ। তুমি ইমান কম দিনৰ ভিতৰতে আমাক ইমান আপোন কৰি লৈ ইমান শুশ্ৰূষা কৰিছা। তোমাৰ এই ঋণ আমি কেনেকৈ পূৰা কৰিম বাৰু? আপুনি ভুল কৈছে মা, আপোনালোককহে ভগবানে মোক দিছে, আৰু তাৰ বাবে মই ভগবানৰ ওচৰত চিৰ কৃতজ্ঞ হৈ ৰওঁ। আপোনালোক নহ'লে মোৰ চাগে এইখন পৃথিৱীত অকলে অকলে কিমান বেয়া অৱস্থা হ'লহেঁতেন। মই চাগে এতিয়ালৈকে বাচিও নাথাকিলোহেঁতেন। কেনেকৈ নক'বা, তুমি বৰ ভাল ছোৱালী, তোমাৰ ভাল হ'ব। আমি মানে
নিহর আর মই সদায় তোমার লগত আছো, তুমি একো চিন্তাই নকৰিবা। চিন্তা করা নাই মা, আপনার দরে একটা পরিয়ালত নিজের ছালীর দরে মরম পার পিছত মই আর কিহর চিন্তা করি। কি হওয়া নাই এইটা সুদ? ওকে, কি হওয়া নাই? তুই মানে মূর লই আছ ন? হে তুই মানে যা তা ক, এ বিয়া সিয়া নকরা হবে, এইটো এইটো তোর ভুল, তুই বিয়াখন পাত নিয়র। তো মার খাবি কিন্তু নিপন, এক সর মারিম হসপিটালত গই পড়ে থাকিবি। সরি সরি সরি, কি হয়েছে ক, কেউ ইমান খং করেছ? নহয় বে, মায়ে মোর বিয়াখনক লৈ বৰ বেয়াকৈ লাগিছে, সদায় সদায় বৰহা গানি ঘৰত বহাই থৈ দিয়ে। মায়ে মানে বৰহা অলরেডি বোৱাৰী বুলি মানি লৈছে, সেইটোতো পৰীকো মানি লৈছিলে। কিন্তু আচৰিত কথা, মায়ে পৰীক কেনেকৈ পাহৰিব পাৰে? তই ভুল ভাবিছ নিয়ৰ, মায়ে পৰীক পাহৰি যোৱা নাই। পরীর ঠাই তোর জীবনত, মার জীবনত আর কোনেও লব নোৱাৰে। কিন্তু মা মা যে আমার দুঃখবোর চাই থাকিব নোৱাৰে। মায়ে ভাবিছে তোর জীবনলৈ আন এজনী ভাল ছোৱালী আহিলে তই পরীক সোনকালে পাহৰিব পাৰিবি, সেইকাৰণে তোর বিয়াৰ কাৰণে খৰধৰ কৰিছে। কিন্তু মায়ে এইটো কথা কিয় বুজি পোৱা নাই, মই যে পরীক জীবনত কেতিয়াও পাহৰিব নোৱাৰো। তো মোক পাহৰি যাবি নেকি? তই পাগল হৈছ নেকি হা? তই কিবা খেলনা বস্তু নেকি মই তোক পাহৰি যাম যে? এ বাদ দেচোন তোর ডাইলগবোৰ। এ ডাইলগ দিয়া নাই, সঁচা কৈছো। মই এই ঠাইখনৰ পৰাহে দূৰত গৈ আছো, তোর অন্তৰৰ পৰা নাযাওঁ নহয়। এটা কথা শুন আক, ফোন এনি টাইম লগাই থবি, চৌবিশ ঘণ্টা। চৌবিশ ঘণ্টা? অঁ, আমি কি ক্লাছ ছিক্সত পঢ়া বাচ্চা কাপল নেকি চৌবিশ ঘণ্টা যে ফোন লগাই থৈ দিম? বাচ্চা কাপল নহলেও তোক মৰমটোতো বাচ্চাৰ নিচিনাই কৰো মই। দে ঠিক আছে হ'ব, মই চৌবিশ ঘণ্টা নহ'লেও দিনত পাঁচবাৰকৈ কল কৰিম, ক'ত আছোঁ, ঘৰত গৈছোঁ, কাৰ লগত উঠা বহা কৰিছোঁ, চব কম তোক। আৰু তই বেয়া পোৱা কাম মই এটাও নকৰোঁ। আৰু আজিকালি তোৰ ভিডিঅ' কলো কৰিব পাৰি, ভিডিঅ' কল কৰিম, দেখি থাকিবি দে মোক। তেনেকৈ দেখা পালেনো কি হ'ব, তোক চকুৰ আগততো দেখা নাপাওঁ, তোক মাৰিবও নোৱাৰিম আৰু অশান্তিও কৰিব নোৱাৰোঁ। কি বেটা চুলিখিনি বেয়া কৰি দিলি, এই অশান্তি কৰা কোটাটো এতিয়াই শেষ কৰি দিবি নেকি তই? তাকে ভাবিছো, করিয়ে দিও নেকি পাগলি? শুনচোন, কেনে কোনো থাকিম কচোন। পরি মোক বিশ্বাস কর, মই যে কামটো কৰিবলৈ গৈ আছো মা দেউতাৰ কাৰণে, তোৰ কাৰণে, আমাৰ ভৱিষ্যতৰ কাৰণে কৰিবলৈ গৈ আছো, মই তোক কেতিয়াও নাপাহৰো, কেতিয়াও এৰি নাযাও। হসা মিছা তই? সৰু হ'ব পাৰোঁ, কিন্তু এটা কথা কওঁ, আপুনি বেয়া নাপাব, সেইজন মানুহে জীৱনত সফল হ'ব পাৰে যিয়ে নিজৰ বাস্তৱক মানি প্ৰয়োজনীয়খিনি গ্ৰহণ কৰি জীৱনত আগবাঢ়ি যায়। বুজা নাই যদিও ভাল, আৰু বুজাৰ কোনো প্ৰয়োজনো নাই। মুঠতে মোৰ শেষ কথা, তই অসমৰ বাহিৰত থাকি তাতেই চাকৰি বাকৰি এটা যোগাৰ কৰি লৈ তাতেই থাকিবলৈ ল। প্রেমে প্রতিবাদ জীবন।
মোৰ কথাটো কিন্তু মনত ৰাখিবি নি আৰু। এ যা হ'ব যা, কামখিনি আগতে কৰ। দে আহোঁ। দাদা, কথা এটা কওঁ, বেয়া নাপাব। অঁ কোৱা। আপুনি মাৰ কথা মানে বিয়াখন নাপাতেনো কিয়? মায়ে তোমাকো ক'ব দিছে ন? নাই নাই, তেওঁ মোক ক'ব দিয়া নাই। আপুনি গৈ পেলাই আকৌ নুসুধিব, মই নিজৰ ফালৰ পৰাহে ক'লো। হ'ব দিয়া, তুমি এতিয়া সৰু হৈ আছা, এইবোৰ কথা বুজিব পৰা হোৱা নাই, আমি পিছত কথা পাতিম দিয়া। কিন্তু দাদা, মানুহৰ মনৰ সুখৰ দুখৰ অনুভৱখিনি তুমি বুজি পাওঁ ন? আৰু মায়ে আপোনাৰ সুখৰ দুখৰ কথা কিমান চিন্তা কৰে, সেইখিনিতো মই এইকেইদিন ঘৰ থাকি বুজি পোৱা হৈছোঁ। সেইটো মই জানো, কিন্তু মোৰ মনৰ কথাখিনি তুমি আৰু মায়ে নহয়, এইখন পৃথিৱীত কোনেও বুজিব নোৱাৰে। জানো, আপুনি পাৰিজাত বাগ দিয়াৰ কথাৰ বাবে এইখন বিয়াৰ বাবে আগবাঢ়িব বিচৰা নাই। তুমি কেনেকৈ জানা? আপুনি মানে মোক নতুন জীৱন দিওঁ ইমান দিনে পৰ বুলি ভাবি আছিল। তেনেকুৱা কথা নহয় বিদিশা, মানে আচলতে আপুনি ভুল কৰি আছে দাদা। মই সৰু হ'ব পাৰোঁ, কিন্তু এটা কথা কওঁ, আপুনি বেয়া নাপাব। সেইজন মানুহে জীৱনত সফল হ'ব পাৰে যিয়ে নিজৰ বাস্তৱক মানি প্ৰয়োজনীয়খিনি গ্ৰহণ কৰি জীৱনত আগবাঢ়ি যায়। আপুনি বহক, মই চাহ আনিছোঁ। মই ন আমাৰ ফিউচাৰ প্লেনিং কৰি থৈছোঁ। কি ভাবিছ ফিউচাৰৰ কথা? আমি কেনেকৈ বিয়া পাতিম, কি কথা, সেইবোৰ আকৌ শুন। এবছৰমান চাকৰি কৰ, পইচা চইচা গোটাই ল, তাৰপিছত আমি ধুমধামকৈ বিয়া পাতিম। ধুমধামকৈ কিয় পাতিব লাগে? কিয়? তইতো ইয়াতে আহিয়ে থাক, মন্দিৰত গৈ বিয়া পাতি লৈ আহিম। তোৰ মোৰটো শুনি থাক মোৰ কথা। তই মোক শুৱালকুছিৰ পৰা সবতছে দামী পাটৰ মেখেলা চাদৰযোৰ আনি দিব লাগিব, আৰু মই সেইটো মোৰ বিয়াত পিন্ধিম। মই মানে গোটেই বছৰটো কাম কৰি পইচা গোটাই তোক পাটৰ ছেট কিনি দিম। কি পাটৰ ছেট কিনি দিম? কিনি দিবই লাগিব। মই বেছি কৰো, আমাৰ নিজৰ বুলিবলৈ আমাৰ একমাত্ৰ সন্তানটোৰ কোনোবাই ক্ষতি কৰিব বুলি, প্ৰতিশোধ ল'ব বুলি মোৰ ভয় লাগে। মই বেছি কৰো, কাৰণ আমাৰ জীৱনটো এনেকৈয়ে গ'ল, নিয়ৰৰ আগত তাৰ গোটেই জীৱনটো পৰি আছে। আপোনাৰ এইবোৰ কামৰ বাবে কোনোবা শত্ৰুৱে তাৰ ওপৰত প্ৰতিশোধ লোৱে বুলি মোৰ ভয় লাগে। মই বেছি কৰো, তই বুজা নাই মোৰ কথাটো। তই ইয়াত নথকাটো ভাল। তুমি মোক এইটো কথা কৈ আছা দেউতা? অঁ মই কৈছো, কিয় তই শুনা নাই? চোৱা দেউতা, তুমি দিন ৰাত এইখন সমাজৰ বাবেই কাম কৰিবা, অসমীয়া আৰু অসমীয়া জাতিটোৰ প্ৰতি কাম কৰিবা, আৰু এতিয়া তুমি মোক কৈ আছা মই এইখন সমাজতে থাকিব নালাগে। তেন্তে ইমান দিনে কষ্ট কৰি তুমি এইখন সমাজৰ বাবে কিয় কাম কৰি আছা, যদি মই ইয়াত থকাটোৱেই নিবিচাৰা? কিছুমান প্ৰশ্ন মোক নকৰিলেই মই ভাল পাম, তই বুজি পাইছ চাগে। নাই দাদা, মই বুজা নাই, আম চৰি, মই বুজা নাই। বুজা নাই যদিও ভাল, আৰু বুজাৰ কোনো প্ৰয়োজনো নাই। মুঠতে মোৰ শেষ কথা, তই অসমৰ বাহিৰত থাকি তাতেই চাকৰি বাকৰি এটা যোগাৰ কৰি লৈ তাতেই থাকিবলৈ ল, আকৌ অসমলৈ ঘূৰি অহাৰ কোনো প্ৰয়োজন নাই। অ' আচ্ছা, মানে আমাৰ জাতিটোৰ বাবে, আমাৰ সমাজখনৰ বাবে, আমাৰ অসমৰ বাবে য'ত যিমান যি কাম আছে চব তুমি আৰু তোমাৰ সংগঠনটোৱেই কৰিব পাৰিব, মই একো কৰিব নোৱাৰোঁ? মোৰ কি আমাৰ সমাজখনৰ বাবে, আমাৰ অসমীয়া জাতিটোৰ বাবে কোনো দায়িত্ব নাই? কিয় নাথাকিব? মোৰো দায়িত্ব আছে। গতিকে মই ডিচাইড কৰিছোঁ দেউতা, মই ইয়াতেই থাকিম আৰু ইয়াত থাকি এটা ডাঙৰ প্ৰজেক্ট আৰম্ভ কৰিম, য'ত অসমৰ শ শ ল'ৰা ছোৱালীক, মানে নিবনুৱা ল'ৰা ছোৱালীক কৰ্মসংস্থাপন দিম। মোৰো ব্ৰেইন আছে, প্লেনিং আছে, মোৰ নলেজ আছে। ইমান বছৰ কি মই এনে এনে ইমান কষ্ট কৰি এনে পঢ়া শুনা কৰিছোঁ নেকি? আৰু সেইকাৰণে মই তোক ইয়াত থাকিবলৈ নালাগিব। নিয়ৰ, তোৰ মনটো, তোৰ উদ্দেশ্যটো বৰ ভাল, তই ভাল ল'ৰা, বৰ সৎ ল'ৰা, কিন্তু বৰ্তমান অসমৰ পৰিস্থিতি তই নাজান, বহুত বেয়া। মই জানো,
শেষত তোক মই এটাই কথা কম, তই জীবনত কেতিয়াও ইয়াত তোর জ্ঞানর তোর কষ্টর উচিত মূল্য নেপাব। মই লিখি দিব পারো, এইবোৰ কথাৰ উত্তৰ তই সময়ত গম পাবি। তই বিচাৰি যাব লাগে যে, তোৰ খবৰ নাই হা? সেইবোৰৰ কাৰণে পঢ়ুৱাইছিলে তোক হা? বৰমা ভিতৰলৈ বলকচোন, অলপ শুই দিলে আপুনি ভাল পাব। কি ভাল পাম, কি ভাল পাম হা? মানুহটো বাহিৰত আছে, ইমান দিনে একো খবৰ নাই। মই কেনেকৈ অকলে ঘৰত সোমাই থাকোঁ? তোমাকো মই বেয়া পাইছোঁ। মই তোমাক ভাবিছিলোঁ মই ঘৰৰ বোৱাৰী কৰি আনিম। নানো, এতিয়া চব কেঞ্চেল, মই বেলেগ ছোৱালী বোৱাৰী কৰি আনিম। মা! তোক এইবোৰ দেখিবলৈকে এওঁ ইমান ধাৰ কৰি পেলাই পঢ়ুৱাইছিলে হা? হা, তই বিচাৰি যাব লাগে যে, তোৰ খবৰ নাই হা? সেইবোৰৰ কাৰণে পঢ়ুৱাইছিলে তোক হা? বৰমা ভিতৰলৈ বলকচোন, অলপ শুই দিলে আপুনি ভাল পাব। কি ভাল পাম, কি ভাল পাম হা? মানুহটো বাহিৰত আছে, ইমান দিনে একো খবৰ নাই। মই কেনেকৈ অকলে ঘৰত সোমাই থাকোঁ? তোমাকো মই বেয়া পাইছোঁ। মই তোমাক ভাবিছিলোঁ মই ঘৰৰ বোৱাৰী কৰি আনিম। নানো, এতিয়া চব কেঞ্চেল, মই বেলেগ ছোৱালী বোৱাৰী কৰি আনিম। মা! মনে মনে থাক তই, কিমান পাগলামি কৰিবি আৰু তই? দেউতা আৰু নাহে, কেতিয়াও নাহে আৰু ঘূৰি। তাত সেইখন কি দেখিছ? দেউতাৰ ফটো। তাত কি আছে? মালা। সন্মুখত চাকি জ্বলাই থৈছোঁ মই, তাৰ মানে কি বুজিলি তই? তোৰ গালৈ চা, এইখন কি? বগা কাপোৰ। তাৰ মানে কি বুজিলি তই? দেউতা নাই, দেউতা মৰিলে। মই বহুত কষ্টত আছো মা, মোৰ কষ্ট নগৰ। সহযোগ কৰিলে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি।